এই বাঘটো কেতিয়া উলাইছে? বাঘটো আপোনাৰ 11:30 এটা কেতিয়া বাজিলে বাৰু? এঘণ্টামান কন্টাক্ট নাই কৰা আজি প্ৰথম হৈছে নেকি প্ৰথম শুনিছো আৰু দেখিছো কোপা হৈছে বুলি ভাবিছ আপোনালোকে এ গিবনৰ পৰা আহিছে জানা নাইছে আমাৰ হন্দে টিউৱেল টি গাৰ্ডেনৰ ওচৰত মানে বজাৰখনৰ ওচৰতে মানুহৰ মানে ক্ষুদ্ৰ চাকিটেকৰ বাৰীত এটা মানে বাঘে মানুহৰ ছোৱালী এজনী এটেক কৰিলে ৰিজুমণি গগৈ বুলি আৰু এজন মতা মানুহ কিবা নায়ক বুলি মানে নাম সঞ্জীৱ নায়ক দুজনক এটেক কৰিছে ছোৱালীজনী অলপ ইঞ্জিয়ৰ্ডটো বেছি হৈছে হস্পিটেলত লৈ যোৱা হৈছে আৰু এতিয়া আমি বাঘটো মানে কি চাহ বাগানৰ মাজতে শুই আছে আমি খেদি খেদি অলপ দূৰ আঁতৰাইছোঁ কিন্তু ইয়াৰ পৰা খেদি আঁতৰাই দিবলৈ আমি চেষ্টা কৰি আছোঁ আপোনাৰ বন্ধুসকলক কিমান কেইজন আহিছে এতিয়া আমি চাৰিজন আছোঁ কি বাঘটো কি কৰিব আপোনাৰ এয়া পৰা খেদি আঁতৰাই দিম আৰু নাহৰপুটুকি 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 বাঘ সাধাৰণতে এই চাহ বাগান বা ক্ষুদ্ৰ সৰু জোপোহাৰীত থাকে ঘন জংঘলত নাথাকে সিহঁতি বাহিৰতে থাকে আজিকালি মানে চাহ বাগান চব বেছি হৈ গ'ল যে মানুহৰ মানে সিহঁতৰ বাসস্থানেই নাইকিয়া হৈ গৈছে মানে যিকোনো জেগাতে চাহ বাগান খোলা হ'ল হেৰি হ'ল সেইকাৰণে সিহঁতৰ বাসস্থান নাইকিয়া হৈ পেলাই মানুহক মানে হেৰি কৰি মানে ঘৰৰ মানে বাঘটো ইয়াতে থকা এইচব মানে আগতে এইচবতে থকা বেলেগ জেগাৰ পৰা ওলাই অহা নাই অৰণ্যৰ ভিতৰত সিহঁতি বাঘ নাহৰ ফুটিকি নাথাকে হাতত আকৌ পিচিত আছিলে আকৌ হাততো আছিলে নামটো ৰিজুমণি গগৈ।